नमस्कार निउज ইন আসাম দৰ্শকসকলক মই ঠিকানা পুনৰ স্বাগতম জনাইছো। আৰু এই মুহূৰ্তত আহি পৰিছে মাইক্ৰ ফাইনেন্সৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। আজি আমাৰ শেষৰ খবৰটি এটা অতিকৈ ভাল খবৰ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। আজি ৰাতিপুৱাৰ প্ৰথম খবৰটি এটা বিগ ব্ৰেকিং নিউজ। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, ধাৰাবাহিক গুলীবৰ্ষণত মৃত্যু ৬জনকৈ লোকৰ। ধাৰাবাহিক গুলীবৰ্ষণত মৃত্যু হৈছে ৬জনকৈ লোকৰ। এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে কেলিফৰ্ণিয়াত আৰু লগতে আহতসকলক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। ঘটনাস্থলীত মোতায়েন কৰা হৈছে বিশাল আৰক্ষী বাহিনী। প্ৰথমে একাংশৰ মাজত হতাহতি হয় আৰু তাৰ পিছতেই গুলীবৰ্ষণ হয়। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা অতিকৈ জৰুৰী খবৰ, এটা জানিবলগীয়া খবৰ। বন্ধ হৈ যাব নেকি দেশত সকলো বিনামূলীয়া আঁচনি? এই মুহূৰ্তৰ ডাঙৰ খবৰ, দেশত বন্ধ হৈ যাব পাৰে সকলো চৰকাৰী বিনামূলীয়া আঁচনি। চৰকাৰী উচ্চপদস্থ বিষয়াই প্ৰধানমন্ত্ৰী মোদীক দিলে এই পৰামৰ্শ। শ্ৰীলংকাৰ দৰে আৰ্থিক সংকটৰ গৰাত ভাৰতো পৰিব পাৰে বুলি মন্তব্য বৈঠকত। প্ৰধানমন্ত্ৰী মোদীৰ সৈতে হোৱা চৰকাৰী বিষয়াৰ বৈঠকত এই প্ৰসংগত চৰ্চা। বিনামূলীয়া আঁচনিৰ বাবে ভাৰতত হ'ব পাৰে ভয়ানক আৰ্থিক সংকট। মোদী চৰকাৰী আৱাসত সকলো বিভাগৰ উচ্চপদস্থ বিষয়াৰ সৈতে হোৱা বৈঠকত এই চৰ্চা। ৪ ঘণ্টা ধৰি চলিছিল এই বৈঠক। এতিয়া আহিছোঁ আমাৰ মাইক্ৰ' ফাইনেন্সৰ খবৰটি ভাল। মাইক্ৰ' ফাইনেন্সৰ ঋণ লোৱা মহিলাসকললৈ আহি পৰিছে এটা অতিকৈ ভাল খবৰ। বহাগ বিহুৰ পূৰ্বেই লাভ কৰিব ঋণৰ উদগনিমূলক ধন। এই মুহূৰ্তত আহি পৰিছে মাইক্ৰ' ফাইনেন্সৰ ঋণ লোৱা মহিলাসকললৈ এটা অতিকৈ ভাল খবৰ। আগন্তুক বহাগ বিহুৰ পূৰ্বে লাভ কৰিব উদগনিমূলক ধন। এই মুহূৰ্তৰ সবাতোতকৈ ভাল খবৰ, নিয়মীয়াকৈ ঋণ পৰিশোধ কৰি থকা মহিলাসকলে লাভ কৰিব এই ধন। বহাগ বিহুৰ পূৰ্বে উদগনিমূলক সাহাৰ্য দিব চৰকাৰে। অসমৰ ৭খন জিলাৰ মহিলাই লাভ কৰিব এই ধন। নিয়মিতভাৱে ঋণ পৰিশোধ কৰি থকা মহিলালৈ উদগনিমূলক ধন প্ৰদান কৰিব চৰকাৰে। এইবাৰ ১০ লাখ হিতাধিকাৰী ধন প্ৰদান কৰাৰ লক্ষ্য চৰকাৰৰ। মাইক্ৰ' ফাইনেন্সৰ ঋণ লোৱা মহিলালৈ এই মুহূৰ্তত আহি পৰিছে এটা ভাল খবৰ। গতিকে এই চেনেলটোলৈ যদি প্ৰথমবাৰৰ বাবে আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে আমি যেতিয়া ভিডিঅ' আপলোড কৰোঁ পোনপ্ৰথমে আপোনালোকে চাবলৈ পায়।